হাই গাইছ আসসালামু আলাইকুম মই নাজমাই মোৰ অন্য এটি ভিডিঅ'ত আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। গাটো ইমান ভাল নহয় বাবে মই দিনত ভিডিঅ' কৰিব নোৱাৰিলোঁ, কিন্তু এতিয়া গধূলি মায়ে বনাবলৈ লৈছে চিকেন পোলাও চাহৰ লগত খাবৰ কাৰণে। বতৰটো যিহেতু ঠাণ্ডা, বোলে কিবা এটা তেনেকুৱা বনাই খাওঁ, সেয়েহে অকল ৰেচিপিটোকে আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ বুলি ভাবিলোঁ, সেয়েহে ভিডিঅ'টো কৰিলোঁ। এয়া লৈছে চাউল, তাতে লং, ইলাচি, তেজপাত, নিমখ দি লৈছে। চাউল তিয়াই থোৱা আছে, জহা চাউল। আৰু এয়া লৈছে নহৰু আদাৰ পেষ্ট, বাটাৰ কেইটামান আৰু চিকেন বইল কৰি লৈছে। এয়া পিঁয়াজ আৰু ৰিফাইন তেল, আৰু এয়া কুকাৰত ৰিফাইন দিছে, গৰম হ'বৰ কাৰণে এৰি দিছে। তেলখিনি ভালকৈ গৰম হ'ব লাগিব, সেইটো কাৰণে অলপ নিজৰ জোখ অনুযায়ী দিব আৰু তেল, তেনেধৰণে জোখ অনুযায়ী তেল দিছে। এয়া গৰম পানী মই পাতি থৈ দিছোঁ পোলাওত দিবৰ কাৰণে। এয়া এইখিনি গৰম হ'বলৈ দিছে, যিহেতু ভালদৰে গৰম হ'লেহে পিঁয়াজ চিয়াজবোৰ পকিব, সেইটো কাৰণে অকণমান সময় ৰৈ দিছোঁ। আৰু যেতিয়া অকণমান গৰম হোৱা যেন লাগিব, তেতিয়াহে বেলেগ কিবা বস্তু দিব পাৰিম। এতিয়া ৰিফাইনখিনি গৰম হোৱাৰ পাছত তাৰ ওপৰতেই সৰু সৰু বাটাৰ 3টা মায়ে দি দিছে। বাটাৰকেইটা মানে একেবাৰে তেলখিনি গৰম হোৱাৰ পাছতহে দিছোঁ, যাতে ভালদৰে গলি যায়। এটা এটাকৈ তেওঁ দি আছে। এনেদৰে গোটেইকেইটা দি দিলে। দিয়াৰ পাছত অকণমান চেনি দিছে। চেনিখিনি দিছে মানে পোলাওখিনিৰ অলপ ভাল মানে কালাৰটো ভাল হ'ব কাৰণে দিছে। আৰু তাৰপৰা অকণমান এৰি দিছোঁ। এৰাৰ পাছতে অকণমান কালাৰটো কেনেকুৱা হৈছে চাওক, খালি তলত লাগিবলৈ দিব নালাগিব, লৰাই দিব লাগিব। অকণমান সময় এনেকৈ লৰাই থাকিব লাগিব, নহ'লে চেনিখিনিয়ে পটককৈ তলত লাগি যায় আৰু মানে পুৰি যায়, চেনিখিনি বেয়া হৈ যাব তেতিয়া গোটেই বস্তুটো। তাৰ ওপৰত অকণমান দেৰি ৰখি অকণমান গৰম হ'বলৈ দিব লাগিব। চেনিখিনি যাতে গৰম হৈ ওপৰলৈ ফুটি ফুটি ওলাই আহে, গলি যায় সম্পূৰ্ণৰূপে, তাৰ পাছতহে আমি পিঁয়াজখিনি দিব পাৰিম। এয়া চাওক, চেনিখিনি ফুটি ফুটি ওলাই আহিলে মানে সম্পূৰ্ণৰূপে গলি গৈছে। তাৰপাছত ইয়াত পিঁয়াজখিনি দি দিছে, আৰু পিঁয়াজ দিয়াৰ পাছতহে মেইন কাম আৰম্ভ হয়। কাৰণ পিঁয়াজখিনি দিয়াৰ পাছত খুব বেছি ভুনিব মানে লৰাবলগীয়া হয়, আমি ভুনা বুলি কওঁ এইটো। খুব বেছিকৈ এনেকৈ ভুনি থাকিব লগা হয়, লৰাই যাতে মানে পিঁয়াজৰ ৰংটো বেলেগ হৈ যায়, তেতিয়ালৈকে লৰাব লাগে আৰু পিঁয়াজখিনি ভালকৈ সিজি যায়। তলত যাতে অলপো নালাগে। এয়া দিছে নহৰু আদাৰ পেষ্ট তাৰ ওপৰতে। তাৰ পাছতো লৰাব লাগিব, যাতে নহৰুৰ কেঁচা গোন্ধটো নাহে পোলাওখিনিত কেতিয়াও, সেয়েহে ভালদৰে লৰাই আছে। এনেদৰে বহু সময়লৈকে লৰাই পেলাই যেতিয়া পিঁয়াজখিনিয়ে নিজৰ কালাৰটো বেলেগ চেঞ্জ কৰিব, অকণমান পিঁয়াজখিনি গলি যাব আৰু ৰঙচুৱা লেখীয়া হ'ব, তেতিয়াহে আমি তাৰ ওপৰত বেলেগ বস্তু দিব পাৰিম। চাওকচোন, তেনেদৰে লৰাই আছে। লৰাই যেতিয়া পিঁয়াজখিনি ৰঙচুৱা লেখীয়া হৈ পৰিব, তাৰ ওপৰত আমি তেতিয়া চিকেনখিনি দিব পৰা হ'ম। আৰু এয়া কালাৰটো প্ৰায় এৰিছে আৰু পিঁয়াজ ৰঙা হৈছে। এতিয়া তাৰ ওপৰত বইল কৰা চিকেনখিনি দি দিছে। চিকেনখিনি বইল কৰোঁতে যিহেতু নিমখ দিয়া হৈছিলে, সেয়েহে ওপৰত নিমখ নিদিওঁ। নিমখ আৰু নহৰু আদা এইবোৰ দি চিকেনখিনি বইল কৰি লোৱা হৈছিলে। এতিয়া চিকেনখিনি সেইকাৰণে মানে চিকেনখিনি যিহেতু বগালিখীয়া হৈ আছে, এতিয়া কালাৰটো অকণমান বেলেগ কৰিবৰ কাৰণে ভালদৰে পিঁয়াজৰ কালাৰটো যাতে চিকেনত আহি যায়, সেইদৰে ভালদৰে লৰাই থকা হৈছে। আৰু এনেদৰে বহু সময়লৈকে লৰাই থাকিব লাগিব, আৰু যিমান দূৰ কষ্ট কৰা হ'ব সিমান খাবলৈ সোৱাদ হ'ব। আমাৰ মাৰ হাতত পোলাও খুব ভাল হয়, কাৰণ মায়ে বহুত বেছি এনেদৰে ভুনিব পাৰে, সেইটো কাৰণে তেওঁৰ হাতৰ পোলাও খাবলৈ খুব সোৱাদ হয়। এতিয়া মায়ে ভুনি আছে এনেদৰে। কালাৰটো যেতিয়া সম্পূৰ্ণৰূপে অকণমান বেলেগ হৈ আহিব, অকণমান ৰঙচুৱা নিচিনা হ'ব চিকেনকেইডোখৰ, তেতিয়াহে মানে আমি ইয়াৰ ওপৰত চাউলখিনি দিব পাৰিম। এতিয়া এনেদৰে লৰাই আছে, যিহেতু কালাৰটো চেঞ্জ হোৱা নাই। এতিয়া অকণমান ৰঙচুৱা যেন লাগিছে, সেয়েহে মায়ে চাউলখিনি ইয়াৰ ওপৰত দি দিবলৈ লৈছে। জহা চাউল লৈছে। চাউলৰ ওপৰত মই আগে কৈছোঁ যে নিমখ দি থোৱা হৈছে, আৰু লং, ইলাচি, তেজপাত এইবোৰ বস্তু চাউলতে দি থোৱা হৈছে। এতিয়া সেইকাৰণে চাউলখিনি ইয়াৰ ওপৰতে দি দিছে।
এতিয়া গোটেই চাউলখিনি দিয়াৰ পিছত আকৌ লৰাবলৈ আৰম্ভ কৰিছে। এই চাউলখিনি দিয়াৰ পাছত কিন্তু বহুত বেছি লৰাব লাগে, কাৰণ মানে চাউলখিনি যাতে তলত নালাগে 1 নম্বৰ কথা, আৰু 2 নম্বৰ কথা লৰাই যাতে চাউলখিনি বগা কালাৰটো গুচি অকণমান ৰঙচুৱা নিচিনা হয়, মানে খুব ধুনীয়া এটা ৰং আহে, তেতিয়ালৈকে লৰাই থাকিব লাগিব। মায়ে এনেদৰে লৰাই আছে, বহু সময়লৈকে লৰাই আছে। লৰাই যেতিয়া অকণমান কালাৰটো বেলেগ হোৱা যেন লাগিব, তেতিয়াহে তেওঁ তাত পানী দিব। আৰু পানী পুৰণা চাউল হ'লে অলপ বেছি দিব লাগিব ভাতৰ সমান, আৰু নতুন চাউল হ'লে নিচেই কম পানী দিব লাগিব। এয়া পানী দিছে, পানীখিনি দিছে ভাতৰ সমান, কাৰণ এইখিনি পুৰণি চাউল, আমি ভাতত যিমান জোখ দিওঁ সিমানটোৱে দিছে। এতিয়া এটা চিটি মাৰিবলৈ এৰি দিছে। এয়া মোৰ পোলাও ৰেডি হৈ গ'ল। এতিয়া খাবলৈ লৈছোঁ। এয়া পোলাও চাওক, দেখিবলৈ কিমান ধুনীয়া হৈছে, কালাৰটো ভাল হৈছে। আৰু মোৰ পোলাও ৰেডি হৈ গ'ল, যিহেতু খাই লওঁ। আৰু পোলাওৰ লগত লৈছোঁ বেলফুৰি আচাৰ অকণমান। আৰু আজিৰ ভিডিঅ'টো মই ইমানতে সামৰণি মাৰিবলৈ লৈছোঁ। যদি ৰেচিপিটো ভাল লাগিলে আপোনালোকে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।